गधूल हो गल खोला मंदिर मेन मानु अमित कुमार देवी जाऊ खा लगे खाना मेन बोल अमित कुमार भात खा लैसे बोले सौ क्या हल क्या हल क्या हल हम हम पाँच बार हल इतना गम पाई हम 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 और इतना कि दरा ना कि दरा पासे जा रेडी मजा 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 बोल दरा जा बोल तुम क्या दरा जा निकी बोला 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 जा गुसिम गए बोल এতিয়া দৰা আহি পালেহি ফল সকলো নাচি আছে দৰা তাত নামিব এতিয়া দৰা আমাক দিলে এহেজাৰ টকা দৰা ৰখাৰ কাৰণে মানে গাড়ী ৰখোৱাৰ কাৰণে আৰু দৰা নামি আহিব এতিয়া গোটেই নাচি আছে ডান্স দি আছে অকণ ডান্স চাওক আপোনালোকে আৰু দৰা আহিব দৰাক দেখাম এতিয়া বোলো অকণ নাচি লওঁ इंद्र जिंदाबाद इंद्र
उंगली पकड़ के तूने चलना सिखाया था ना, दहलीज ऊंची है ये पार करा दे। बाबा मैं तेरे मलिका टुकरा हो तेरे। কইনা যাব হল, কইনাক দৰা নিব হল, সময় হল, সব সব যাবলৈ সব যাবলৈ আছে। এতিয়া ময়ো যাম, মই মানে কইনাক খবলৈ যাম আৰু তাত গৈ আপোনাৰ বিৰ প্ৰণাম গতিকে বলক যে আমি যাওঁ শৰীৰ থবলৈ। এতিয়া আমি দৰা ঘৰত চাম কেন কি হয় পৰিৱেশটো বলক। লাষ্ট মুহূর্ত, বিদায় মুহূর্ত, বহুত বেয়া লাগে, দুঃখ লাগে। বা যে বিদায় হয়েছে, তো আমিও যাম বাৰু তাত। এইফালে চাওক গাড়ি যাব ওলাইছে, তো আমিও থবলৈ যাম। গতিকে বলুক তাত একেবাৰে এতিয়া আমি যাওঁ। বহুত কান্দিছে, বহুতে কান্দিছে, দুখ লাগিছে, কাৰণ কিন্তু ছোৱালী হয়, এদিনটো ঘৰখন এৰি যাবই লাগিব, উপায় নাই। সেইফালে গৈছে এতিয়া আমি গৈ আছোঁ কইনাক থবৰ কাৰণে, কিন্তু আমি বহুত পিছ পৰি গ'লোঁ। এইফালে বাকীবোৰ চব গৈ শেষ হ'ল, আমি লাষ্টত আছোঁ। আৰু আমি এতিয়া গৈ আছোঁ কইনাক থবলৈ দুলীয়াজান, যিহেতু দৰা হয় দুলীয়াজানৰ, গতিকে আমি গৈ আছোঁ তাত দুলীয়াজান। এতিয়া ব'লক আমি ডাইৰেক্ট গৈ লগ পাম দুলীয়াজানৰ গাৰ্লছ কলেজৰ ওচৰত, গতিকে ব'লক। আমি আহি এতিয়া পালোঁ কইনাকৰ। ওলাই আহিম নি আকৌ সোমাইছে যে ঘৰ ঠাই নিয়মাইছে কাৰণে। তো এতিয়া বিয়াঘৰৰ পৰা ওলালোঁ, বহুত নিয়ম আপোনালোকক দেখাব নহ'ল, এনেকৈ আৰু বিয়াখন হ'ল। বা আৰু ভিনদেউৱে যাতে সুখৰ সংসাৰ হয় তাৰ আশা কৰিছোঁ আৰু। আৰু মোৰ চাৰ্জাৰডাল থাকি আহিলে, চাৰ্জাৰ লৈ আহোগৈ পাহৰি থাকিছিলোঁ। তো চাৰ্জাৰডাল এপাক গৈ লৈ আহোগৈ।